So hello friends, so friends, welcome to another episode of Home Revving School YouTube channel. Today, my opponent will be sharing power steering and non-power steering or major part of it. Can you see? What kind of video is non-power steering or what kind of video is power steering? So all of you, today, my opponent will be sharing this video. Today, we will be talking about this video. So let's start. So friends, power steering is a very good help. My opinion, power steering is a very help. Because it's very helpful. Cost of money, carrying curve, cost of money. So I think that's another very good video. তো সেইকাৰণে পাৱাৰ ষ্টেৰিং বুলি ক'লে বহুত বেছি মানুহে ভাল পায়। তো এতিয়া মই আপোনালোকক বুজাই দিছো নন পাৱাৰ ষ্টেৰিঙৰ আৰু পাৱাৰ ষ্টেৰিঙৰ মাজত পাৰ্থক্য কি। নন পাৱাৰ বুলি ক'লে আপুনি কি কৰিব লাগে, আপুনি যদি চাকাটো গাড়ীৰ ঘূৰাব লাগে, আপুনি গাড়ীৰ চকাটো যদি আপুনি এনেকৈ ঘূৰাব বিচাৰে, তো এনেকৈ ঘূৰাব বিচাৰিলে আপুনি কি কৰিব, আপুনি নিজৰ জোৰত ঘূৰাব লাগিব। আপুনি কাৰ জোৰ দি আপুনি চকাটো ঘূৰাব লাগিব, তাত ইঞ্জিনৰ কোনো ধৰণৰ সহায় নকৰে নন পাৱাৰ ষ্টেৰিঙত। আৰু যদি আপুনি ক'ৰবাত গাড়ীখন ঘূৰাব লাগে, ধৰক অলপ জেগাত গাড়ীখন আপুনি বেক কৰি আপুনি ধুনীয়াকৈ ঘূৰাই ল'ব লাগে, তো ঘূৰাই ল'ব ল'লে আপুনি নন পাৱাৰ ষ্টেৰিঙত বহুত বেছি জোৰ দিব লাগিব আৰু জোৰ দি আপুনি ঘূৰাব লাগিব। আৰু পাৱাৰ ষ্টেৰিঙত কি হয় জানে, পাৱাৰ ষ্টেৰিঙত আপুনি জোৰ দিব নালাগে, বৰ বেছি জোৰ দিব, বৰ জোৰ দিব নালাগে বুলি ক'লেও কথা নাই, জোৰ দিব অলপ লাগে সেইখিনি বেলেগ। তো আপোনাৰ পাৱাৰ ষ্টেৰিঙত হয় আপুনি যদি এনেকুৱা ধৰণে জোৰ দিয়ে, এনেকুৱা ধৰণে জোৰ দিলে কি হয়, ভিতৰত যিটো ইঞ্জিনত যিটো মটৰ আছে, তো সেই মটৰটো চকাটো আপোনাৰ ঘূৰাবলৈ সহায় কৰে, ঘূৰাত সহায় কৰে। যিটো মটৰ আছে ইঞ্জিনত, ইঞ্জিনৰ পাৱাৰ ষ্টেৰিঙৰ এটা মটৰ থাকে, সেই মটৰটো কি কৰে, আপুনি এনেকৈ জোৰ দিলে সেই মটৰটোৱে জোৰ দি আপোনাৰ গাড়ীখন ঘূৰাই দিয়াত সহায় কৰে। তো এনেকৈ আপোনাৰ পাৱাৰ ষ্টেৰিঙে কাম কৰে। আৰু পাৱাৰ ষ্টেৰিঙত বহুত বেছি অসুবিধা হয় কেতিয়াবা কেতিয়াবা, ধৰক আপোনাৰ গাড়ীখন কেতিয়াবা ব্ৰেক আপোনাৰ কি হ'ল মানে ষ্টাৰ্ট বন্ধ হ'ল, বন্ধ হ'লে আপুনি কি কৰিব লাগে, আপোনাৰ গাড়ীখনৰ ষ্টেয়াৰিংডাল এনেকৈ ঘূৰাবলৈ আপোনাৰ ইমানেই বেছি জোৰ লাগিব, মানে কি ক'ম আৰু, ইমান বেছি জোৰ লাগে, বহুত বেছি জোৰ লাগে। আৰু নন পাৱাৰ ষ্টেৰিঙত আপোনাৰ সেইখিনিয়ে জোৰ লাগিব, আগতে যিখিনি লাগে তেতিয়াও সেইখিনিয়ে লাগিব। তো এই পাৱাৰ ষ্টেৰিঙৰ মাজত এনেকুৱা ধৰণৰ ডিফাৰেঞ্চ। পাৱাৰ ষ্টেৰিঙত মটৰে ঘূৰাই গাড়ী ইঞ্জিনত, থুলমূলকৈ বুজাই দিছোঁ, পাৱাৰ ষ্টেৰিঙত আপোনাৰ গাড়ী এটা ষ্টেয়াৰিঙৰ মটৰ আছে, সেই মটৰটো ঘূৰাই। আৰু নন পাৱাৰ ষ্টেৰিঙত কোনো ধৰণৰ মটৰ নাই, আপুনি নিজে মটৰ হ'ব লাগিব, আপুনি নিজে গাড়ী ষ্টেৰিং ঘূৰাব লাগিব, নিজে গাড়ী ষ্টেৰিং ঘূৰাই চকা চিধা কৰিব লাগিব, চকা টেৰা কৰিব লাগিব। আৰু এইটো ফ্ৰেণ্ড আপোনালোকে ৰৈ থকা গাড়ীতে গম পাব কি আপোনাৰ গাড়ীখন পাৱাৰ ষ্টেৰিঙত কিমান জোৰ লাগে, নন পাৱাৰ ষ্টেৰিঙত কিমান জোৰ লাগে। আপুনি গৈ থকা গাড়ীত তাত পাৰ্থক্য কোনো নাপায়, গৈ থকা গাড়ীখনত আপুনি গমেই নাপাব নন পাৱাৰ আৰু পাৱাৰ, মানে চলি থকা গাড়ীত আপোনাৰ জোৰ নালাগে, গাড়ী চকা ইফাল ইফাল কৰাব, টাৰ্ণিং টাৰ্ণিং লওঁতে যদি জোৰ লাগিল হয়, তো কেনেকুৱা ধৰণৰ অসুবিধা হ'ল হয় আপোনালোকে একবাৰ ভাবি চাওক। তো এই আপোনালোকে হয়তো কথাখিনি ভালদৰে বুজি পাইছে, পাৱাৰ ষ্টেৰিং আৰু নন পাৱাৰ ষ্টেৰিঙৰ মাজত পাৰ্থক্য কি বেয়া আছে। বৰ বেছি ভিতৰলৈ গৈ টেকনিকেলি বুজাবৰ কোনো কাৰণ নাই, আৰু সেইটো আপোনালোকে জনাৰো দৰকাৰ নাই, আমিও জনাৰ দৰকাৰ নাই। কিবা অসুবিধা হয় ডিলাৰত নিব, মেকাৰৰ তাত নিব, তেখেতসকলে ভাল কৰি দিব। আপোনালোকে ইমান বেছি ভিতৰলৈ যায় বুজাত কোনো আৰু প্ৰয়োজন নাই, মোৰ সম্ভৱ, মোৰ মতে কৈছোঁ। তো বাছ আজিলৈ মানে লগ পাম আৰু এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।